Hey guys, Assalamualaikum, Namaskar, Welcome or Welcome back to my YouTube channel. I'm going to talk to you YouTube channel. So, I'm going to talk to you about the YouTube channel. I'm going to talk to you about the time. I'm going to talk to you about the time. এফালে মই খেৰগি মৰা নাই আৰু এই ফালো মৰা নাই কাৰণ ইমানে গৰম মানে হেতু কাৰণে মৰা নাই সব খোলা আছে আৰু এয়া কাপোৰ চাপোৰ উলিয়াই থৈছো কাৰণ এতিয়া যাম বজাৰ ইডৰ ইড বুলি কিবা এটা লওঁ একেবাৰে যিটো ইমান গৰম পৰিছে ন হেতু কাৰণে হেভি একো কাপোৰ ল'ব নোৱাৰো একেবাৰে লাইট কিবা এটা লওঁ তাৰ কাৰণে যাওঁ আৰু সেইদিনাখন লোৱা বেগ ভিডিঅ'টো আৰম্ভ কৰিলোঁ এতিয়া পটাপট ৰেডি হওঁ তাৰপৰা মই লগ পাই আছো আরে কি কৰিছা তুমি এফএল মিষ্টাৰ পা রেডি হৈ গল আৰু ইফালে মই গৰমত ইমান রেডি হোৱা এটা কাপোৰ পিনি দিয়া লগে লগে আকৌ ভিতৰপা বৈ লৈ যাব লাগে তোটা আমি সেম সেম আমাৰ কালৰ ইমান হুনিয়া মিলি হৈছে সোৱা তুমি যদি জিন্সটো হোৱাইট পিন্ধিলা হয় তেতিয়া একেবাৰে মিলি গলো জিন্সটো হোৱাইট আছে কিন্তু নিপিনো একটো সাপৰ সোৱালি আৰু সেকেন্ড কথা মই ইমান ফ্লেট স্যান্ডেল পিন্ধিব কৈছে কি কৰিম আৰু আৰাম পাবা ন আৰু ইডৰ কাপোৰ মই কি ল'লো জানে যিহেতু ইমান গৰম ন ধৰা ফোনটো এনেকৈ ধৰা পটককৈ দেখাই দিওঁ থুলমুলকৈ ওপৰ পৰা এটা দুপাট্টা ছেট হয় দেই দুপাট্টা কেনেকুৱা এটা লাগিছিলে পাই গ'লো এনেকুৱা তাৰপাছত এইটো পেণ্টটো তলত কাম কৰা আছে স্ট্ৰেট পেণ্ট বুলিও ক'ব নোৱাৰি ষ্ট্ৰেট পেণ্ট পেনৰ নিচিনাই আৰু একেবাৰে হালকা পাতলাই লৈছোঁ গোটেইটোত কাম কৰা আছে পিন্ধিলে পূৰা লুক চলাব পিন্ধিলেহে ইয়াৰ লুকছটো গম পাম আৰু দামটো কিমান লৈছে এবাৰ সিহঁতক গেছ কৰি ক'ব চাওঁ আৰু আপোনালোকে গেছ কৰকচোন ইয়াৰ প্ৰাইচটো কিমান হ'ব পাৰে দেই এয়া আৰু ল'লোঁ এয়া এযোৰ ছেম আৰু এইটো কেলৈ লৈছোঁ সেইটো আপোনালোকে পাছত গম পাব এয়া ল'লোঁ আৰু ল'লোঁ এতিয়াৰ পৰা চলি আছে চেণ্ডেল ল'লোঁ আৰু চেণ্ডেলৰ লগত পাৰ্চটোৱে মই আগতে লোৱা ইয়াৰ কালাৰটো পূৰা মেচিং কৰিছে আৰু মই মিলাই কিনে লোৱা নাই দেই হৈ গ'ল কিন্তু এইটো আৰু ল'লোঁ ঈদ বুলি নহয় মই দিয়া কাপোৰটোৱে ঈদ বুলি হ'ব আৰু মই কি ল'ম আৰু কি ল'বা তুমি আৰু ল'লোঁ লিপষ্টিক ঈদ বুলি নহয় মোৰ হাত বিষাইছে ধৰা বাপৰে ইমান হাত বিষাই গৈছে এতিয়া এয়া লিপষ্টিক শেষ হৈ গৈছিলে আপোনালোকে মোক বহুতেই সুধি থাকে মই আগত সেইটোতো লগাই আছোঁ ন সেইটো মেট মিৰ ষ্টে মেট
তোমালোকে মোক বহুতেই সুধে মই কি লিপষ্টিক লগাওঁ কি লিপষ্টিক লগাওঁ মই যেতিয়াই যাওঁ প্ৰায়ভাগ মই এই লিপষ্টিকটো লগাওঁ যিটো হৈছে ষ্টেমেট আৰু এইটো মই অনলাইন লোৱা আৰু এতিয়া বৰ্তমান মই আনিছোঁ মেটমি মোৰ ওচৰত মেটমিও আছে মেটমি মানে ষ্টেমেট অঁ এইটো মেটমি এইটো খালি অলপ বেছি ডাৰ্ক হয় সেইটো কাৰণে নলগাওঁ একেবাৰে মেৰুণ হয় নলগাওঁ বাকী মই সেই মেটমিটো আকৌ অনলাইন লোৱা দেই বজাব লোৱা নাই তো মেটমিটো আপোনালোকে বজাৰতো পাই যাব তো এতিয়া ঘৰ আহিলোঁ ফ্ৰেছ অঁ এতিয়া যাম আমি ইনষ্টাগ্ৰামত লাইভ যিহেতু বহুত ইছ মোৰ আল্লাহ ইগনোৰ কৰিব কাৰণ মোৰ আল্লাহ এনেকৈ হৈ নাথাকে ন মোক এনেকুৱা হৈ থাকিলে বহুত জোৰ লাজ লাগে তোমাক নাই দেখুওৱা নহয় তোমাক কোনে দেখাইছে মই আল্লাহ দেখুৱাইছোঁ এতিয়া পটাপট যাওঁ ইনষ্টাগ্ৰামত লাইভ বহুত দিন হৈ গ'ল যোৱা নাই বহুত দিন লগত মিছ কৰিছোঁ ন সবৰ অলপ কথা বতৰা পাতিলেও ভাল লাগিব হে গাইজ সকলোৱে ভালে আছে মোৰ পিছে আপোনালোকৰ দুৱাৰ ভালেই তো আজি এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহি গ'লোঁ আৰু আজি আপোনালোকে গম পাইছে মোৰ এয়া বেগ পেকিং হৈ আছে মোৰ পাৰ্চ আৰু এইফালে মা বাৰ কাৰণে কিবাকিবি লৈছোঁ তাত ভিডিঅ'টো আৰম্ভ কৰিলোঁ চাই যাব ভিডিঅ'টো একেবাৰে শেষৰলৈকে এইখিনি বেগ আপোনালোকে চাগে গেছ কৰিলেই মই কিহৰ কাৰণে পেকিং কৰিছোঁ আৰু আজি হয় ফ্ৰাইডে আৰু ছানডে ঈদ হ'ব তো প্ৰথমটো ঈদ ইয়াত কৰিলোঁ ন তো এতিয়া যিটো কোৰবানী ঈদ হয় সেইটো মই ঘৰত কৰিম তো তাৰ কাৰণে মই ঘৰলৈ যাম আৰু আজি মেষ্টাৰ গ'ল এতিয়া বৰ্তমান ডিউটিলৈ গ'লগৈ আৰু এতিয়া আহিব ভাইটি নহ'লে আব্বা আহিব মোক নিবলৈ এতিয়া ঘৰ যাম মানে কি আবেলি সময়ত আহিব কাৰণ এতিয়া ইমানেই মানে কালি ইমানেই ৰ'দ দিছিলে ৰ'দৰ মানে ফলত মই মানে কৰিলোঁ যেতিয়া আহিবা লাহে ধীৰে আহিবা আৰু লাহে ধীৰে যাম কথা কওঁতে ভাবি গৈছোঁ লাহে ধীৰে আহিবা লাহে ধীৰে যাম তো সেইটো কাৰণে মানে কি হ'ল এতিয়া মানে আবেলি আহিব যোনে আহক আৰু মই ৰেডি চেডি হৈ আছোঁ গা পা ধুৱে বাৰু গা পা ধুই এইবোৰ মানে ঠিক ঠাক কৰিছোঁ মানে গোটেই আলনা চালনাৰ পৰা ক্লিন কৰিলোঁ ৰুম চুম ক্লিন কৰিলোঁ যাতে মানে মিষ্টাৰ একো অসুবিধা নহয় গোটেইবোৰ বস্তু মিষ্টাৰ কি কি বস্তু দৰকাৰ হয় প্ৰয়োজন হয় গোটেইবোৰ মানে জেগাই জেগাই থৈ দিছোঁ আৰু মানে কৈও দিছোঁ যে ইয়াত এইটো বস্তু আছে ইয়াত সেইটো বস্তু আছে আৰু বস্তুবোৰ ইফাল সিফাল নকৰিবা জেগা বস্তু জেগাতে থবা তো যোৱাৰ আগতে সদায় মোৰ এইটো কথা থাকি যায় তো এতিয়া বাজিছে দুটা বাজিবলৈ হ'ল দেই এতিয়া ভাইটি ওলালে মানে মা মোক ফোন কৰি ভাইটিয়ে মানে আব্বাই ওলালে যদি ওলায় ঘৰৰ পৰা মোক ফোন কৰি দিওঁ তেতিয়া মই ৰেডি হ'ম এতিয়া বাৰু ৰেডি চেডি হোৱা নাই এতিয়া আমি ভাতো খোৱা নাই এতিয়া ভাত পানী খাম তো ভাবিছোঁ আগতে প্ৰথমত আপোনালোকক জনাই দিওঁ যদি আছা নহওক মই যদি ঘৰত গৈ আপোনালোকক ৱেলকামটো দিওঁ আপোনালোকে ক'ব ৱাহ আমাক নকৈ মেলি আছমিন ঘৰলৈ আহি গ'ল মামা মায়ে কৈছিলে যে আপোনালোকে চিন্তা নকৰিব যিহেতু ভণ্টি মানে আগতীয়াকৈ বিয়া হ'ল ন আপোনালোকে চিন্তা নকৰিব আছমিন অহা যোৱা কৰিব লাগিলে ইয়াত যদি 15 দিন থাকে তাতো 15 দিন থাকিব তো আপোনালোকে চিন্তা নকৰিবই তো ঠিক তেনেকৈ সেইবোৰ আমাৰ যি যি কথা কৈ গৈছিলে সেইবোৰ গোটেইবোৰে এতিয়া পূৰা কৰি আছে আৰু এতিয়া মই ইয়াত এটা ঈদ কৰিলোঁ দুখন ঘৰে চাব লাগে ন দুইখন ঘৰে আমাৰ কাৰণে সমান মই ৰেডি হৈ গ'লোঁ মানে ঘৰ যাবলৈ আৰু ভাইটি আহি গ'ল এইফালে আমাৰ মিষ্টাৰটো অহাই নাই বাৰু এতিয়া যাওঁ ঘৰত গৈ একেবাৰে আপোনালোকক লগ পাই আছোঁ চ' গাইজ মই ঘৰ আহি পালোঁ আৰু এয়া মোৰ ৰুমত মই আছোঁ এইফালে ভণ্টি এইফালে আমাৰ জোনালী আৰু এতিয়া মানে মই কাপোৰ চাপোৰ নহ'লা কাৰণ মোৰ বজাৰত এটা কাম আছে এইটো কৰি আহোঁ বুলি ভাবিছোঁ তো বজাৰত যদি এতিয়া নাযাওঁ ন কালি যাবলৈ একেবাৰে টাইম নহ'ব আৰু মোৰ নিজৰো এলাহ লাগিব যিহেতু গৰম আজি অকণ গৰমটো ঠিকেই আছে নহ'লে কালি গৰম বেছি পাম তো সেইটো কাৰণে এতিয়াই কৰাই মেলি আহোঁ এইফালে ভণ্টি আছে পাছতকৈ লগ পাব আৰু অলপ ভাজিছে নিমখ কিমানখিনি দিলা নিমখ অলপ দিছোঁ ভাব কেমেৰা দেখা তাতে দেখুওৱা বাবলি চিঞৰ বাখৰ একেবাৰে এতিয়া পানী দিবলগীয়া হৈছে পানী দিব লাগিব মানে এনেকৈ কি দিয়ে পানীটো দিয়ে ন পানী দিয়ে দিয়া বাবা
পুদ চা খাম নি ঐ সিনা পেলা নি দিবি এই পুদ চা খাম নেকি দিয়া তুমি খাব পাবা মুখত দিয়া লগে লগে গলি যাবে এই তাবে আমাক তো আজিলৈকে নামাতিলে দাদি এয়া যা তোক যোনে মাতিলে তাতো যা আমাক কেলে আহিছ আমাৰ বনি গ'ল আৰু এফালে জোনালীয়ে বনাইছে বাবলীয়ে বনাই আছে এফালে আমাৰ জোনালী বাইদেউ এফালে আমাৰ বাবলী বাইদেউ আমি গোটেইখিনি গোট খাই ল'লোঁ এফালে আমাৰ জেঠাই জেঠাই কামত পৰা ব্যস্ত আজিৰ ৰেচিপিটো আপোনালোকক কেনেকুৱা লাগিলে জনাবলৈ একেবাৰে নাপাহৰিব বাৰু আমি এতিয়ালৈকে টেষ্ট কৰাই নাই তো এতিয়া মোৰ ভিডিঅ' এটা কাম আছে সেই কামটো মই পটক কৰোঁ দেই এফালে মাছ পুহিছে দেই সেয়া চোক ঐ জিন্দা হয় নেকি মিহি দিছে যে কেলে মুড়ি দি দিছে সিহঁতৰ পেট পূজাৰ কাৰণে মা ধৰি দিছে যে অঁ জিন্দা হ'ম এইখিনিৰ পৰা সেই জিন্দা জিন্দা মাছখিনি জোনালীয়ে পানীত ভৰাই থৈছে আৰু এইফালে জেঠাই এইটো লৈ ল'লে বহুত কম উঠিছো মোৰ মূৰত এখন আজিকালি একদম কচ্চন এইফালে বনাই আছে এইফালে এটা খাওঁ নি জেঠাই মনে মনে নক'বা কাকো দেই এটা চুৰ কৰিলোঁ বুলি ক'বা ৰান্ধাটি হৈ গ'ল কৰিয়ে দুটা কৰি অঁ পাচলি কেলে যা আমাৰ আইনক লগ পালেও বহুত দিনৰ মূৰত হাই কৈ দিয়া টাটা কৰি দিয়া দাদা টাটা কৰি দিয়া এইফালে কৰা ইয়াত টাটা কৰিছে টাটা কৈ দিয়া ভালকৈ কৰা স্মৰা দিয়া মানে ই মোক চিনি পোৱা নাই মোক পাহৰি নাই কেলে দেই